নিষিদ্ধ ড্ৰাগছৰ কবলত বিশ্ব ক্ৰমান্বয়ে যুৱ প্ৰজন্মক ধ্বংসৰ গৰাহলৈ ঠেলিছে বিষাক্ত ড্ৰাগছে। কিন্তু কেনেকৈ আৱিষ্কাৰ হৈছিল এই নিষিদ্ধ ড্ৰাগছৰ? এই প্ৰতিবেদনত ড্ৰাগছ আৱিষ্কাৰৰ এ টু জেড। এই ড্ৰাগছে তিল তিলকৈ মৃত্যুৰ মুখলৈ ঠেলি দিছে অগণনক। বলিউডৰ চেলিব্ৰিটিৰ পৰা আৰম্ভ কৰি সাধাৰণ ১৮ বা ২০ বছৰীয়া যুৱক যুৱতীজনলৈকে স্পৰ্শ কৰিছে ড্ৰাগছে। কোনোবা যদি ডিপ্ৰেশ্যনত, কোনোবা আকৌ ফ্ৰাষ্ট্ৰেশ্যনত সেৱন কৰিছে নিষিদ্ধ ড্ৰাগছ, কিছু সময়ৰ মানসিক শান্তিৰ বাবে কিম্বা মনত লৈ থকা সহিব নোৱাৰা অপকাৰ্য গুজাৰৰ অজুহাতত বহুতে সেৱন কৰে নিষিদ্ধ বিষাক্ত সামগ্ৰীবিধ। কিছু সময়ৰ বাবে পাহৰি যায় পৰিয়াল কিম্বা আপোনজনক। কোনোবাই সংগত পৰি, কোনোবাই মনোৰঞ্জনৰ বাবে প্ৰথমবাৰৰ বাবে সেৱন কৰে নিষিদ্ধ ড্ৰাগছ। সময় বাগৰাৰ লগে লগে তেওঁলোক হৈ পৰে সাধাৰণ ভাষাত এডিক্টেড। কিন্তু কেনেকৈ উৎপত্তি হৈছিল এখন সমাজক গ্ৰাস কৰি পেলোৱা এই নিষিদ্ধ দ্ৰব্যবিধ? আজি আমি এই প্ৰতিবেদনত ক'ম সকলো কথা। গতিকে আপোনাৰ মোবাইলৰ স্ক্ৰীণ স্ক্ৰল নকৰাকৈয়ে ৰৈ দিয়ক অলপ সময়। ইয়াৰ ইতিহাস বহু পুৰণি। বহু হাজাৰ বছৰৰ পৰাই দক্ষিণ আমেৰিকাৰ এটা প্ৰজাতিয়ে পোকা নামৰ পুলিৰ পাত দীৰ্ঘদিন ধৰি চুবাই খাই আছিল। তেওঁলোকৰ মতে কোকাৰ পাতে তেওঁলোকক শক্তি দিছিল অফুৰন্ত। কিন্তু যেতিয়া স্পেনিছ কোৱাৰ্ডিনাইটাৰ্ছসকলে দক্ষিণ আমেৰিকালৈ আহিছিল, তেতিয়া চলি থকা এই খাদ্যক সম্পূৰ্ণ ভিত্তিহীন আখ্যা দি এই কাৰ্যক চৈতানসকলৰে বুলি মন্তব্য কৰে। কিন্তু সময়ৰ সোঁতত এই নিষিদ্ধ দ্ৰব্যবিধৰ ওপৰত 10% আইন নিৰ্ধাৰণ কৰে স্পেনিছ কোৱাৰ্ডিনাইটাৰ্ছসকলে। কোকাৰ পাত সেৱন কৰাৰ পিছত লাভ কৰা নিচা আৰু শক্তিৰ আঁৰত আছিল এই পাতত সন্নিৱিষ্ট হৈ থকা এলক্লাইড কোকিন। এই প্ৰভাৱৰ বিষয়ে দক্ষিণ আমেৰিকা সেই লোকসকলে বহু আগৰ পৰাই জ্ঞাত আছিল। ইয়াৰ প্ৰভাৱৰ বিষয়ে কিন্তু 1855 চনলৈকে ইয়াৰ পৰা কোকিন সুকীয়া কৰিব পৰা নাছিল। ইয়াক প্ৰথমবাৰৰ বাবে 1855 চনত জাৰ্মান পদাৰ্থবিদ এলবাৰ্ট নিমানে কোকিনক সুকীয়া কৰিছিল। তাৰপিছত ক্ৰমান্বয়ে বৃদ্ধি পাইছিল ইয়াৰ জনপ্ৰিয়তা। সুৰাৰ বটলত মিহলি কৰি বা অন্য ধৰণেৰে ইয়াক ব্যৱহাৰ কৰা হৈছিল। দাঁতৰ বিষ, চুলিৰ উফি নাইকিয়া কৰিবলৈ বহু তাহানিতে এই কোকিন ব্যৱহাৰ কৰিছিল। 1855 চনত প্ৰাগ ডেভিছ নামৰ এটা কোম্পানীয়ে চিগাৰেটৰ আৰু কেতিয়াবা পাউডাৰত মিহলি কৰি এই কোকিন বিক্ৰী কৰিবলৈ আৰম্ভ কৰিছিল। সেই কোম্পানীটোৰ মতে এই দ্ৰব্যবিধে দূৰ কৰে ক্ষুধা, মনত আনি দিয়ে সাহস। ইয়াৰ লগতে আফ্ৰিকী শ্ৰমিকসকলে লগতে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাৰ্মানী সৈনিকসকলকো ইয়াক ব্যৱহাৰ কৰিবলৈ দিয়া হৈছিল বুলি চৰ্চা হয়। ইয়াৰ দ্বাৰা বছৰি $130 বিলিয়ন ব্যৱসায় হয়। 20 মিলিয়নতকৈ অধিক লোক আছে বৰ্তমান ড্ৰাগছৰ গৰাহত। কিন্তু কিমান ভয়ানক ইয়াৰ ব্যৱহাৰ এইটো সকলোৱে জ্ঞাত। গতিকে আপুনি সতৰ্ক হৈ থাকক। ড্ৰাগছৰ ব্যৱহাৰে সলনি কৰি দিব পাৰে আপোনাৰ জীৱনৰ সমীকৰণ নাইবা আপোনাৰ সপোনবোৰ। গতিকে অলপ সময়ৰ শান্তিৰ বাবে ড্ৰাগছ ব্যৱহাৰ কৰাৰ আগত এশবাৰ ভাবক আপোনাৰ আৰু আপোনাৰ পৰিয়ালটোৰ কথা। ইণ্টাৰনেশ্যনেল ডেস্ক, TNN News।